নমস্কার, মই পিটি সিখে আপনালোকক আজিৰ খবৰলৈ স্বাগতম জনাইছো। আজি মই আপনালোকক তৰা সিলাই কেনেদৰে কৰে তাক দেখুৱাম বুলি ভাবিছো। আহকচোন সিলাইটো চাব। এয়া মই এটা ফ্ৰেমত এখন কাপোৰ ভৰাই লৈছোঁ আৰু দেখিছে আপোনালোকে মই এনেদৰে সকলো ফালৰ পৰা এম আৰ্হিত আঁকি লৈছোঁ। 1 2 3 4 5 6 7 8 লিখি লৈছোঁ। নামাকৰণ কৰিলে কৰিবলৈ চিলাইটো সুবিধা হয়। এতিয়া মই বেজিটো 1 ভৰাই দিম। এতিয়া মই বেজিটো 2 খুচি 3 উলিয়াই দিম। সকলো ফালে সমান হ'ব লাগে আকুতে। আৰু এতিয়া আকৌ পুনৰ 4 খুচি 5 উলিয়াম সূতাডাল। ছিক্সত খুচি এতিয়া আকৌ মই 7 বেজিটো উলিয়াই ল'ম। চিলাইটো টানি টানি কৰিব লাগে, তেতিয়া দেখিবলৈ ভাল হয় আৰু যিমান পাৰে সিমান ঘন কৰিব লাগে। এতিয়া আকৌ 8 বেজিটো ভৰাই মই 1 উলিয়াই দিম। একদম কাষতে সূতাডাল উলিয়াবলৈ চাব লাগে, তেতিয়া দেখিবলৈ ভাল হয়। দেখিছে মোৰ প্ৰথম এটা ৰাউণ্ড হৈ গ'ল। এতিয়া মই আকৌ 1 পৰা 2 খুচিম আৰু 2 পৰা একদম 3 সূতাডালৰ কাষতে উলিয়াম। এনেদৰে মই কৰি যাম। এয়া চক মোৰ আধাটো কৰি হৈছেগৈ। আপোনালোকে যদি ইচ্ছা কৰে তেতিয়া তৰাটোৰ মাজত বেলেগ ৰঙৰ সূতাও ব্যৱহাৰ কৰিব পাৰে। এমটো যেনেদৰে অঁকা হৈছে সূতাডাল তেনেদৰে ক্ৰমান্বয়ে তললৈ আহি থাকিব চিলাইটো। এয়া মোৰ প্ৰায় হৈছে।
এতিয়া মই আপোনালোকক কেনেদৰে গাঁঠি দিয়ে বা তলটো কেনেকুৱা হয় দেখুৱাই দিম। আকৌ এবাৰ তললৈ কৰি দিছোঁ। যিমানটোত ঘৰটো ভৰ্তি হয় সিমানত ৰাখি দিলে হ'ল। এয়া চব তলফালে এনেধৰণৰ হয়। আৰু এতিয়া এইখিনি এনেদৰে পাৰ কৰি এটা গাঁঠি দি দিলে হৈ গ'ল। এইপাহ এতিয়া মোৰ তৰা চিলাই সম্পূৰ্ণ হৈ গ'ল। চক মোৰ অকণমান চিলাইটো সেৰেঙা নিচিনা হৈছিলে আৰু মোৰ প্ৰত্যেকটো সমান হোৱা নাছিলে নেকি, ইয়াত অকণমান সেৰেঙা এটা হ'ল। এইটো চক মই আগতে কৰিছিলোঁ, সৰুকৈ কৰিছিলোঁ, আৰু এইটো চক একদম ঘনকৈ কৰাৰ কাৰণে দেখিবলৈ কিমান ভাল লাগিছে। আপোনালোকে এনেদৰে কাপোৰটো কৰিব পাৰিব বা কুৰ্তি চুৰ্তিটো কৰিব পাৰিব। এইটো এনেকৈ 1, 2, 3টো আপোনালোকে লিখি ল'ব, তেতিয়া চিলাইটো কৰিবলৈ সুবিধা হয়। আপোনালোকে বাৰু চিলাইটো কেনেকুৱা দেখিলে? যদি ভাল দেখিলে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ আকৌ তেনেহ'লে আন নতুন ভিডিঅ'তে পুনৰ আকৌ লগ পাম। বাই বাই।